হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব, কাৰণ ইয়াৰ মাজত টুইষ্ট আছে। থাম্বনেইলত চাগে আপোনালোকে দেখা পাইছে। গতিকে যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই বনাবলৈ লৈছোঁ এই আচাও ঔটেঙা। এয়া গান এটা আছে নহয়, ঔটেঙা ঢেকীয়া পুঠি মাছৰ জোল। এয়া ঔটেঙা আনিলে, এয়া হ'ল ঢেকীয়া, কিন্তু পুঠি মাছ নাই, গতিকে এয়া কুঁহি মাছ। এতিয়া আমি গাব লাগিব কি, ঔটেঙা ঢেকীয়া কুঁহি মাছৰ জোল। এয়া ঔটেঙা আৰু এইটোৰ লগত নহয়, গাহৰি মাংস খাবলৈ বহুত বেছি ধুনীয়া। মই তাকে কালি কৈছোঁ যে গাহৰি মাংস আনিবা, ঔটেঙাটো থাকিলে খাম, কাৰণ বহুত বেছি দৰকাৰ নাই। ইয়াত এটা হ'লে হৈয়ে যাব, এইটো অলপ ডাঙৰ, গতিকে এইটো হ'লে হৈয়ে যাব, বাকী দুটা গাহৰিৰ লগত খাম। আৰু যদি গাহৰি আনে তেনেহ'লে নিশ্চয় আপোনালোকক ভিডিঅ' দিম, কাৰণ মই সদায় মাছৰে দি আছোঁ আৰু আমাৰ ঘৰত মাছটো অলপ বেছিকৈ চলে, কাৰণ গুণগুণেও অলপ মাছ হ'লে ভাতটো ধুনীয়াকৈ খায়। এতিয়া সৰুৰ পৰা আপোনালোকে ভাবিছে চাগে, ইমান সৰুতে তাই মানে সৰুৰ পৰাই মাছৰ টেষ্টটো বুজি পোৱা হ'ল আৰু মাছ থাকিলে তাই ভাত ইমান ধুনীয়াকৈ খায়। মানে দিয়ে ফেলি ডুব তুমি আমি মিলে,
লগত যে আছিলে আমাৰ ভণ্টি মোৰ লগতে থাকে প্ৰায় এতিয়া ঘৰত আছে বাৰু গুণগুণো মোমায়েকৰ ঘৰতে আছে তাই কয় মানে যদি ঢেকীয়া বনাওঁ তেতিয়া তাই কয় বা মোলৈ ভালকেইটামান সৰহকৈ দিবি হেৰি মই আজি কেইটামান সৰহকৈ খাম মানে তাই ঢেকীয়া বনালে বহুত বেছি ভাল পায় ঢেকীয়া লাগিলে ঢেকীয়া একেবাৰমান দি অলপ পানী অলপ দি নিমখ পানী উতলাই দিলে হৈ গ'ল তাই বহুত ভাল পায় মানে আৰু গৰমততো নতুনকৈ ওলোৱা ঔটেঙাৰ লগত ঢেকীয়া মানে ক'বই নালাগে আৰু বহুত ভাল লাগে তাত কেইটামান পুঠি মাছ পেলাই দিব লাগে খাবা আৰু এতিয়া আমি এইখিনি অলপ উতলিবলৈ দিছোঁ কাৰণ উতলটো ভালদৰে আহিলেহে তাৰ আচল টেষ্টটো ওলাব আৰু ঢেকীয়াটো অকণ ভাজি লৈহে ঔটেঙাটো দিব লাগে নহ'লে মানে টেঙাটোৱে বস্তুবিলাক সিজাত অলপ মানে ব্যাঘাত জন্মাই দিয়ে সেইটো কাৰণে অলপ টেঙাবিলাক অলপ দেৰিকৈ দিব লাগে অলপ উতলি লওক ভাবচোন আপোনালোকে আৰু এটা বস্তু মই দেখাওঁ এইখিনি উতলে মানে মই আপোনালোকে এটা বেলেগ বস্তু দেখাওঁ হ'ল তাই দাঁত গজি গ'ল সেইটো কাৰণে আমি বেছি দেৰিলৈ ৰ'ব নোৱাৰিলোঁ বহুত জল্দি পাতি দিবলগীয়া হ'ল তাতে লগতে ইলেকশ্যনো আহিলে দেউতাকৰ ইলেকশ্যন ডিউটি হ'ল মানে চব মই মেইনটেইন কৰা নিচিনা হ'ল তেওঁ অকল অন্নপ্ৰাশনৰ দিনা ৰাতিপুৱা 10 বজাত ইয়াৰ পৰা গৈছে এতিয়া মই দেখাম মানে মই বিশেষ গমেই নাপাওঁ দেউতাকেহে দি থৈছিলে অৰ্ডাৰ গতিকে অনলাইনতে দিয়া হৈছে বাৰু কাৰণ ইয়াত দোকানত যিকোনো বিচাৰি ফুৰিব নোৱাৰি কাৰণ চিটুৱেশ্যনটো অলপ বেয়া হয় এতিয়া সেইকাৰণে আহকচোন চাওঁ এইটো হ'ল এটা তেনেদৰে 1 মন্থ 2 মন্থ এনেকৈ 12 মন্থলৈকে আছে আৰু ইয়াৰ লগত এটা টাইপৰ দিয়া আছে এৰচিটো ইয়াত এইদৰে ইয়াত এইফালে এটা সূতা আছে আৰু এইফালে এটা সূতা আছে এই সূতা দুটা লগাই এনেদৰে ডেকৰেশ্যন কৰা দেখাম আপোনালোকক এতিয়া ফটোটো ওলোৱা নাই লাহে লাহে কৰিম আৰু 15 জুলাইত আছে গতিকে লাহে লাহে ষ্টাৰ্ট কৰিছোঁ আৰু বস্তুবোৰ অনা কাপোৰ অৰ্ডাৰ দিছোঁ দেখাইছোঁ আপোনালোকক আহি পালে আপোনালোকক নিশ্চয় দেখাম আৰু কেইটামান দিছে আহি পোৱা নাই এতিয়ালৈকে দি থোৱা হৈছে গোটেইখিনি আহি পোৱা নাই এতিয়ালৈকে লাহে লাহে দেখাই যাম যিকেইটা আহিছে মই সেইকেইটাই আপোনালোকক দেখাইছোঁ এইটো হ'ল ইয়াৰ লুক ফাইনেল লুক ফাইনেল নহয় বাৰু আৰু আছেই জাষ্ট দেখাইছোঁহে
হেপী বাৰ্থডে। নেক্সট হ'ল এইটো এতিয়া নক'লো কাৰণটো একদম কথ হৈ যাব, এইটো মই জাষ্ট দেখাইছোঁ। এনেকুৱা দুটা আহিছে, এইটো এটা এইটো এটা দুটা এনেকৈ চাই মানে দিবলৈ। আৰু চেলুন তিনিটা কালাৰ আহিছে, টোটেল 30 rupees 30 pieces আহিছে। এইটো এটা কালাৰ, এইটো এটা কালাৰ গ'ল্ডেন ব্লু এণ্ড চিলভাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া দিছে। তাৰপিছত দেউতাকে কৰিছে দেই, ইমানখিনি আছিলে আৰু পাছত লাহে লাহে আহিলে দেখাম। আৰু ফাইনেল লুকটো চাবলৈ আছে, আঞ্জা প্ৰায় হৈছে, চাওক ইমান ধুনীয়া ৰং উঠিছে। ঔটেঙা কেপিছো প্ৰায় সিজি গৈছে, ধুনীয়া কালাৰ উঠিছে। নিমখ চিমখ একদম ধুনীয়া জোখৰ হৈছে, টেষ্ট কৰি চালোঁ আৰু। এয়া হৈ গ'ল, এতিয়া আমি ইয়াক ৰাখি দিছোঁ। অ'কে গাইজ, আজি ভিডিঅ'টো ইমানে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে চাই যাব পাৰে।